ইংৰাজীত এষাৰ কথা আছে হেন উই আৰ পানিচিং এ পাৰ্চন উই মাষ্ট অলছ' হিয়াৰ হিম ইট ইজ দ্য প্ৰিন্সিপল অফ নেচাৰেল জাষ্টিছ আমি যদি কাৰোবাক শাস্তি দিবলৈ গৈ আছ আমি সেই ব্যক্তিজনৰ ভাষ্য শুনা উচিত এইটোৱেই হৈছে প্ৰিন্সিপুল জাষ্টিছৰ নিয়ম ৰুল অফ ল ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ভেলু অফ মডাৰ্ণ লিগেল ছিষ্টেমছ ইট মিনছ ডেট পিপল আৰ ছাবজেক্ট টু লছ এণ্ড নট টু আৰ্বিটাৰী হুইমছ অফ মেন আইনৰ শাসনটো হৈছে যে সেইটো আইন অনুযায়ী হ'ব লাগিব কাৰোবাৰ খামখিয়ালি ইচ্ছা অনুযায়ী হ'ব নালাগে এইটোৱেই হৈছে ৰুল অফ ল আইনৰ শাসন গতিকে অসমত যিটো সাম্প্ৰতিক পৰিস্থিতিৰ উদ্ভৱ হৈছে দেখা গৈছে ইয়াত আইনৰ শাসন নাই কাৰোবাৰ অৰ্ডাৰ অনুযায়ী আইনবোৰ চলি আছে কোনোবাই অৰ্ডাৰ দিছে এডমিনিষ্ট্ৰেশ্যনে সেয়া এপ্লাই কৰিছে গতিকে এইটো ৰুল অফ ল নহয় গতিকে প্ৰিন্সিপল অফ নেচাৰেল জাষ্টিছ এণ্ড ৰুল অফ ল' এপ্লাই হওক ৰুল অফ ল' এপ্লাই কৰিব লাগিব হল অভাৰ দ্য আছাম